পিনে মই মাংসখিনি বনাবৰ বাবে কিছু যোগাৰ এতিয়া মই ইয়াতে মিট মছলা হেল্ল' হাই নমস্কাৰ সকলোকে পুনৰবাৰ আহি গ'লোঁ আপোনালোকৰ ওচৰত এটা নতুন ভিডিঅ'লৈ আশা কৰিছোঁ সকলোৱে যাতে মৰম দিয়ে আজিৰ ভিডিঅ'টোত আৰু আজি আহিব আলহী সেইবাবে আলহীৰ বাবে কিছু যোগাৰ কৰিছোঁ আজি 1.5 মাহৰ মূৰত চিকেন বনাম মানে খোৱা নাছিলোঁ শাওনৰ মাহটো আৰু মাজতে এনে খাবলৈ মন নাছিল আৰু আলহী আহিবৰ বাবে ভাবিছোঁ অকণমান বনাওঁ তেওঁলোকৰ বাবেও আমিও খাম লগতে অকণমান আৰু বলকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ কি হয় আপোনালোক সকলোখিনি দেখা যায় থাকিম তাকে মই হালধি নিমখ জলকীয়া পিঁয়াজ আৰু নৰসিংহৰ পাত দি এনেকৈ মিক্স কৰি অকণমান টাইম মই ৰাখি থৈ দিছোঁ আধা ঘণ্টামানৰ বাবে আৰু আধা ঘণ্টাৰ বাবে মই ৰাখি থৈ দিম এইখিনি এই ভিডিঅ'টোত মই বেছি বিশেষ একো নেদেখাওঁ কেনেকৈ বনালোঁ সেইখিনি দেখাম আৰু নেক্সট ভিডিঅ'টোত আপোনালোকক বাকীখিনি দেখাম আৰু কোন আলহী আহিছিলে কি কৰিলোঁ যদি মোৰ ভিডিঅ'বিলাক ভাল পাই চাই এটা লাইকো কৰি দিব লগতে এয়া মই মাংসখিনি 1 ঘণ্টাৰ বাবে ৰাখিছিলোঁ এতিয়া তেলত মই অকণমান টাইম ভাজি ল'ম এনেকৈ এইপিনে মই মাংসখিনি বনাবৰ বাবে কিছু যোগাৰ কৰি লৈছোঁ ইয়াত পিঁয়াজ কাটি লৈছিলোঁ এইপিনে আলু আৰু এইপিনে মই বিলাহী পিচি লৈছিলোঁ মিক্সিত আৰু এইপিনে আদা নহৰু গোটা জিৰা দালচেনি ইলাইচি এনেকৈ মই মিক্সিত পিচি লৈছিলোঁ আমাৰ চিকেনখিনি ফ্ৰাই হৈ আছে এয়া এইপিনে চিকেনখিনি ফ্ৰাই কৰি নমাই লৈছোঁ আৰু যিখিনি পানী ওলাইছিলে এটা বাতিত মই এনেকৈ বাকি থৈ দিছোঁ এতিয়া কেৰাহীটোত অকণমান তেল দি লৈছোঁ এয়া আলুখিনিও মই অকণমান ফ্ৰাই কৰি ল'ম তেলতে মাংসৰ ওপৰতো দিব পাৰি কেঁচাই মানে মই মাংসখিনি ফ্ৰাই কৰি ল'লোঁ যে অলপমান সেইবাবে আলুখিনি অকণমান টাইম মই ফ্ৰাই কৰি ল'ম এনেকৈ এইপিনে আলুখিনি ভাজি মই নমাই থলোঁ এতিয়া কেৰাহীটোত অকণমান তেল দি তেজপাত ইলাইচি এনেকৈ জিৰা অকণমান টাইম লৰাই দিম এনেকৈ এতিয়া ইয়াৰ ওপৰতে দিছোঁ কাটি থোৱা পিঁয়াজখিনি এয়া এইপিনে মই দালিৰ তৰকাৰ বাবে পিঁয়াজ নৰসিংহৰ পাত জলকীয়া আদা নহৰু অকণমান টাইম মই এনেকৈ ফ্ৰাই কৰি আছিলোঁ এতিয়া মই ইয়াতে মিট মছলা ধনিয়া পাউডাৰ হালধি পাউডাৰ এনেকৈ পানীত মিক্স কৰি লৈছোঁ ইয়াতে পিঁয়াজখিনি ওপৰতে দি দিম ধুনীয়াকৈ মিক্স কৰি ল'ম এতিয়া মছলাখিনি ফ্ৰাই হোৱাৰ পিছত ইয়াতে বিলাহীখিনি যে পিচি থৈছিলোঁ ইয়াতে তাৰে ওপৰত দি দিম ধুনীয়াকৈ লৰাই দিম অকণমান টাইম ৰাখিম এনেকৈ এতিয়া অকণমান টাইম মই ঢাকনি লগাই ৰাখি থৈ দিম এতিয়া মছলাখিনি ফ্ৰাই হোৱাৰ পিছত ইয়াৰ ওপৰতে চিকেনখিনি দি দিম আৰু লগতে আলুখিনিও দি দিম ভাজি থৈছিলোঁ যে দি কিনে ধুনীয়াকৈ লৰাই দিম এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'লোঁ মিক্স কৰি কিনে এতিয়া ঢাকনি লগাই ৰাখি থৈ দিম আলুখিনি ভাজি হোৱাৰ পিছত যিখিনি ৰৈছিল ইয়াৰ ওপৰত দি দিম এতিয়া দিয়া নাছিলোঁ এনে শুকান ফ্ৰাই কৰিছিলোঁ
আৰু ভাবিছোঁ আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নাৰাখোঁ আৰু কোন আলহী আহিছে আপোনালোকক কালি ভিডিঅ'টোত নিশ্চয় আপোনালোকে পাই যাব। ভাবিছোঁ আজিৰ ভিডিঅ'টো মই ইমানতে ৰাখিলোঁ। যদি ভাল পায় প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব নিশ্চয় কৰিব। আৰু আমাৰ চিকেন স্পেচিয়েল ৰেডি হৈ গৈছিলে খাবৰে বাকী তেতিয়ালৈ আহিছোঁ, বাই বাই।